नमस्कार महासंग्राम महासंग्रामले आपनालोक सकलोके स्वागतम जनाइछो आरो आजि जेतु स्पष्ट हब सरकार कार हब भोट गणना आरम्भ हब 7 बजार लगे लगे किन्तु आमी ए मुहूर्त जनाओ जे आजि अहोमर लगते पश्चिम बंग केरला तमिलनाडु आरो पुडुचेरीत हब भोट गणना पुवा 7 बजार पर अनुष्ठित हब भोट गणना एबार मात्र 7 टेबुलत हब भोट गणना अहोमत 126 टा समष्टित 946 गराकी प्रार्थीर आजि भाग्य निर्णय हब करोना संहारर बाबे पूर्वतकै ड्राफ्ट करा हैछे भोट गणना टेबुल भोट गणना केन्द्र सामाजिक व्यवधान बजाय रखार बाबे एबार ड्राफ्ट करा हैछे भोट गणना टेबुल आरो एई कथा इतिमध्ये राज्यिक निर्वाचन आयोगे जानिबले दिछे 2016 सनर निर्वाचनत कय एबार राज्यखनत 34.71% भोट ग्रहण केन्द्र बृद्धि करा हैछे आरो सेबाबे एबार पूर्वतकै अधिक संख्यक ईभीएमर भोट गणना करिबलगिया हब একে কারণতে এবার ভোট গণনার রাউন্ডৰ সংখ্যাও বৃদ্ধি পাব নির্বাচন আয়োগে জনোৱা মতে বৃহৎ সংখ্যক পোস্টেল বেলট অহাৰ বাবেও ভোট গণনার রাউন্ড বৃদ্ধি পাব অৱশ্যে এবার ভোট গণনা কক্ষ বৃদ্ধি কৰা হৈছে বুলি আয়োগৰ তৰফৰ পৰা জনোৱা হৈছে ঠিক তেনে ধৰণে প্ৰতিটো সমষ্টিত ন্যূনতম 10 ৰাউণ্ডৰ পৰা উৎখটক 33 ৰাউণ্ডলৈ ভোট গণনা হ'ব পাৰে এইটো নিৰ্ভৰ কৰিব সমষ্টিটোত থকা ভোট কেন্দ্ৰ আৰু ভোট গণনাৰ টেবুলৰ ওপৰত আমি পুনৰ কৈছো এইবেলি যেহেতু কোভিড প্ৰটোকল মানি ভোট গণনা আৰম্ভ হ'ব আৰু তাৰ বাবে ভোট গণনা কেন্দ্ৰ বৃদ্ধি কৰা হৈছে আৰু সমান্তৰালভাৱে আমি জনায়ে গৈছো যে পাঁচখন ৰাজ্যত আজি অসম সহ পাঁচখন ৰাজ্যত ভোট গণনা হ'ব পশ্চিমবংগ কেৰেলাটো ভোট গণনা হ'ব তামিলনাডু পুডুচেৰীটো ভোট গণনা হ'ব আমি জনায়ে যাম আৰু কালি আমি দিনটো আমি এই কথাই দেখুৱাই গৈছিলোঁ যে ভোট গণনা কেন্দ্ৰসমূহ কেনে ধৰণে সাজু কৰি তোলা হৈছে কাৰণ কোভিড প্ৰটোকল মানিব লাগিব নির্বাচন আয়োগৰ তৰফৰ পৰা নিষেধাজ্ঞা যিহেতু কিছু নিৰ্দেশনা জাৰি কৰা হৈছে গতিকে তেনে ক্ষেত্ৰত ৰাইজৰ সমাগম হ'ব নোৱাৰিব তাৰ ওপৰি জনসমাগমৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে প্ৰশাসন সষ্টম হৈ আছে সাজু হৈ আছে তাৰ ওপৰিও যিসকল প্ৰাৰ্থী তেওঁলোকে কোভিড টেষ্ট কৰিব লাগিব যিসকল বিষয়া তেওঁলোকে কোভিড টেষ্ট কৰিব লাগিব সাংবাদিকসকলে কোভিড টেষ্ট কৰিব লাগিব গতিকে এক প্ৰকাৰ ক'ব পাৰি সকলো সাজু আনহাতে আমি দেখুৱাই যাম যে কোনটো কেন্দ্ৰত কেনেধৰণে ভোট গণনা কৰি থকা হৈছে আৰু ন্যূনতম সংখ্যক লোক তাত থাকিব যিহেতু পূৰ্বৰ দৰে কোনো ৰেলী নাথাকিব পূৰ্বৰ দৰে কোনো ধৰণৰ উৎসৱমুখৰ পৰিৱেশ নাথাকিব পূৰ্বতে যেনেকৈ যি সময়ছোৱাতে কাউণ্ট আৰম্ভ হয় বা গণনা আৰম্ভ হয় যিগৰাকী প্ৰাৰ্থীৰ বৃদ্ধি হৈ গৈ থাকে সেই সময়ছোৱাতে ফটকা ফুটোৱা হয় মিঠাই বিতৰণ কৰা হয় এইবেলি নহ'ব এইবেলি সম্পূৰ্ণ নিমাওমা পৰিৱেশৰ মাজত ভোট গণনা হ'ব হয়তো বা প্ৰথমবাৰ ৰাইজে দেখিবলৈ পাব যে সম্পূৰ্ণ এক নিমাওমা পৰিৱেশৰ মাজত এইবেলি ভোট গণনা কৰা হ'ব আৰু যিসমূহ কেন্দ্ৰ আছে তাত যিসমূহ টেবুল চকী আছে তাৰ ক্ষেত্ৰতো বিভিন্ন ধৰণৰ নিৰ্দেশনা আছে দূৰে দূৰে সেই টেবুলসমূহ কালিৰ দিনটোত আমি দেখিছিলোঁ যে আয়োজন কৰা হৈছে চকী তিনিখনকৈ মাথো ৰখা হৈছে গতিকে সেই যি ব্যৱধান সেই ব্যৱধান মানি চলি তাত তেনেধৰণে আয়োজন কৰা হৈছে আৰু কেন্দ্ৰ যিহেতু আমি পুনৰ কৈছোঁ যে কেন্দ্ৰ বৃদ্ধি কৰা হৈছে অসমত 946 গৰাকী প্ৰাৰ্থীৰ ভাগ্য আজি নিৰ্ণয় হ'ব আৰু এইখিনিতে যদি আমি পুনৰ এবাৰ এক্সিট পলৰ কথালৈ আহোঁ তেতিয়াহ'লে বিভিন্ন সংস্থাৰ তৰফৰ পৰা যি এক্সিট পল হৈছিল তাত দেখিবলৈ পোৱা গৈছিল চৰকাৰ বিজেপি হ'ব বুলি ইতিমধ্যে এক্সিট পলত প্ৰকাশ পাইছে কিন্তু এক্সিট পলেই গতিকে এক্সিট পল কিমান দূৰ শুদ্ধ হ'ব পাৰে তাকে লৈ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আহিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে এক্সিট পলেই হয় কিন্তু আমি অপেক্ষা কৰিম 2 তাৰিখলৈ অৰ্থাৎ আজিৰ দিনটোলৈ ঠিক তেনেধৰণে কংগ্ৰেছৰ তৰফৰ পৰা ৰিপুণ বৰাই জনাইছিল যে এক্সিট পল তেওঁলোকে বিশ্বাস নকৰে বহুকেইটা উদাহৰণ তেওঁলোকে দাঙি ধৰিছিল যে ক'ত কেনেকৈ এক্সিট পলত পোৱা অনুসৰি ভুল হৈছিল গতিকে তেওঁলোকৰ হাতত তেনেধৰণৰ তথ্যও আছে গতিকে সেয়াও তেওঁলোকে সদৰি কৰিছিল সংবাদ মাধ্যমৰ আগত অত্যাধিক আত্মবিশ্বাসী কংগ্ৰেছ কাৰণ তেওঁলোকে চৰকাৰ গঠন কৰিব বা চৰকাৰ গঠন কৰিলে কভিডৰ সৈতে কেনেকৈ মোকাবিলা কৰিব কভিডক কেনেকৈ প্ৰত্যাহ্বানমূলক কভিড হ'ব পাৰে ৰাজ্যত কেনেকুৱা ধৰণে সজাগতা বৃদ্ধিৰ সমান্তৰালভাৱে কেনেধৰণে চিকিৎসা ব্যৱস্থাৰ ক্ষেত্ৰতো আৰু উন্নত ব্যৱস্থা কৰিব পাৰে তাৰ বাবে তেওঁলোকে ইতিমধ্যে এক বৈঠক অনুষ্ঠিত কৰিছিল হোটেল গেটৱেত য'ত তেওঁলোকে ইমানেই আত্মবিশ্বাসী যে তেওঁলোকে চৰকাৰ গঠন কৰিলে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব তাকে লৈ ইতিমধ্যে পৰ্যালোচনা বৈঠক তেওঁলোকে কৰি পেলাইছে যি কি নহওক সজাগতাৰ বাবে দুখন বাহনো তেওঁলোকে ইতিমধ্যে মুকলি কৰিছে সেয়া হৈছে কংগ্ৰেছৰ কথা আনহাতে বিজেপিৰ কথা আমি ইতিমধ্যে কৈছোৱে যে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কৈছে এক্সিট পল আমি 2 তাৰিখলৈ অপেক্ষা কৰিব লাগিব আৰু আনহাতে আমি দেখিবলৈ পাইছিলোঁ যে ৰঞ্জিত দাসৰ এখন সংবাদমেলত তেওঁ কৈছিল যে যি এক্সিট পল আছে সেয়া আমি নকওঁ এক্সিট পল সত্য হ'বও পাৰে নহ'বও পাৰে কিন্তু আমাৰ যিটো সমীক্ষা সেই অনুসৰি চৰকাৰ বিজেপিৰে হ'ব যিয়ে নহওক প্ৰতিটো দলে আত্মবিশ্বাসী প্ৰতিটো দলৰ প্ৰাৰ্থীসকল আত্মবিশ্বাসী কিন্তু আমি অপেক্ষা কৰিব লাগিব আৰু আজিৰ দিনটো
হয়তো ভোট গণনাত কিছু পলম হ'ব পাৰে কাৰণ আমি ইতিমধ্যে কৈছো যে কিছু যেহেতু কেন্দ্র বৃদ্ধি কৰা হৈছে কিন্তু মানুহৰ সংখ্যা কমি গৈছে 7 বজাৰ পৰা গণনা আৰম্ভ হ'ব 7খন টেবুলতহে মাত্র গণনা আৰম্ভ হ'ব অসমতে 26 টা সমষ্টিত 946 গৰাকী পাৰ্টিৰ ভাগ্য নিৰ্ণয় হ'ব আৰু বিশেষকৈ কৰোনাৰ বাবে কেনে ধৰণে প্ৰটোকল বৰ্তা ৰাখি ভোট গণনা আৰম্ভ হ'ব সেয়াও আমি ইতিমধ্যে কৈছো নিৰ্বাচন আয়োগে কিছু নিষেধাজ্ঞা জাৰি কৰিছে কিছু নিৰ্দেশনা জাৰি কৰিছে আৰক্ষী প্ৰশাসন সষ্টম তাৰোপৰি কোভিড টেষ্ট কৰিব লাগিব আৰু ৰাজ্যখনত 34.71% ভোট গ্ৰহণ কেন্দ্ৰ বৃদ্ধি কৰা হৈছিল আৰু সেইবাবে পূৰ্বতকৈ অধিক সংখ্যক ইভিএমৰ ভোট গণনা কৰিবলগীয়া হ'ব বৃদ্ধি এই কাৰণে কৰা হৈছিল কাৰণ যিহেতু খুব কম ব্যৱস্থা কৰা হৈছিল একো একোটা ভোট গণনা কেন্দ্ৰত বিশেষকৈ চকী টেবুলৰ ক্ষেত্ৰত কিছু কম ব্যৱস্থা কৰা হৈছে কোভিড প্ৰটোকল মানি চলি গতিকে গণনাৰ ৰাউণ্ডৰ সংখ্যাও বৃদ্ধি পাব পলম হ'ব যথেষ্ট পলম হ'লেও কিন্তু বিয়লিৰ ভাগলৈ যি ধৰণে আমি কৈ যাম বিয়লিৰ ভাগলৈ হয়তো বা এখন ছবিও স্পষ্ট হোৱাৰ সম্ভাৱনা আছে নিৰ্বাচন আয়োগে জনোৱা মতে বৃহৎ সংখ্যক পোষ্টেল বেলট অহাৰ বাবেও ভোট গণনাৰ ৰাউণ্ড বৃদ্ধি পাব অৱশ্যে